আচলতে কি হৈছিলে ঘটনাটো এতিয়া ক'ব পাৰিব? ঘটনা মানে মই এতিয়া পায়খানা লাগছোঁতো, পানী নিয়ে মানে বাহিৰত গৈছোঁ, এতিকে যাই এতিকে বাহিৰত পায়খানা কৰি আছোঁ, পৰে ঘৰত মানে এতিয়া থাল বাচনগুলো ধুব লাগছে না, তাৰপাছত ডান মাছ আৰু এতিয়া শুনা পাইছোঁ আৰু, তাৰপৰা মানুহটো দৌৰ পাৰি গেল আৰু এতিয়া দেখা পাইছোঁ আৰু। কেইজন মানুহ আছিলে? একজনে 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 মানে মানুহটো আপুনি দেখা পাইছে? কি মানুহ দেখা পাইছোঁ? কিমান মানে দেখাত কেনেকুৱা? কেনেকুৱা মানে পাতলা কৰি অল্প। হাইটটো কিমান এইবিলাক দেখিছে নেকি? হাইটাই ইমান নিচিনা হ'ব আৰু, মানে অলপ সৰু। অঁ, দুজন খালি এজন আছিল নে এজন আছিল? আপুনি মানে পায়খানা কৰিব গৈছিলে, তেতিয়া আপুনি আৱাজটো শুনিলে? অঁ, আৱাজ শুনি দৌৰ পাৰি আহিছোঁ, ময়ো দৌৰি আহিছিলোঁ, কি কৰিলোঁ পাছত একদম গেল আৰু পালে। এনে আপোনালোকৰ কিবা কাৰোবাৰ লগত অনবন কিবা দুশ্মনী এনেকুৱা আছে নেকি? নাই নাই, দুশ্মনী নাই নাই। ঘৰত এনেকুৱা কথা হোৱা নাই? না না না। যাৰ ওপৰত আক্ৰমণ হৈছে তেখেত আপোনাৰ কি লাগে? হয়, ছোট ভাইৰ বৌ, ছোট ভাইৰ বৌ। এইগৰাকী মহিলাক নিজৰ ঘৰত বাচন ধুই থাকোঁতে কোনো দুশ্চক্ৰ কৰি হঠাৎ আহি প্ৰাণে মৰাৰ চেষ্টা কৰে, কিন্তু মহিলাগৰাকীয়ে হাল্লা চিল্লা কৰাত গাঁৱৰ ৰাইজ ওলাই আহোঁতে মহিলাগৰাকীয়ে কিছু পৰিমাণ আহত কৰি দুশ্চক্ৰসকলে সেই ঠাইৰ পৰা পলাই যায়। এই ঘটনাৰ বিষয়ে গাঁৱৰ ৰাইজসকলে কি কয়? গাঁৱৰ ৰাইজৰ মন্তব্য কি? আচলতে ঘটনাটো কি হৈছিল আপুনি ক'ব পাৰিবনে? ঘটনাটো এটা বাইক দুইবাৰ ঘূৰি আছিলে, এই বাইকত তিনিজন আছিলে, পিছত আকৌ এটা বাইক আহিল, দেখিলোঁ দুজন। বাইক দুটা আমাৰ এই ঘৰৰ আগফালে ব্ৰিজত এটা বাইক ৰখিলে, আৰু এটা অলপ আগত গৈ এই টাৰ্ণিং আছে তাতে ধনাই বৰ্মনৰ ঘৰৰ ওচৰত ৰখিলে। যেতিয়া মই মানে পাছে পাছে যাব ধৰিলোঁ গেট খুলি, আৰে বাইকবিলাক ঘূৰি আছে কিয়? তেতিয়া এইখন বাইক মোৰ মোবাইলৰ পোহৰ দেখি গুচি যোৱাৰ লগে লগে এই বাইকটো গুচি গ'ল, পুৰা স্পীডত গুচি গ'ল। গুচি যোৱাৰ পিছত মই ভাবিলোঁ আজি কি সন্দেহ হ'ল, পিছত ওচৰে সিহঁতক ক'লোঁ, আৰে বাইকবিলাক কিয় ঘূৰি আছে? ঘূৰি মোৰ ঘৰৰ গেটত মাত্ৰ সোমালোঁ, তাতে ইফালে মানে এই মাইকীটো চিঞৰি আছে, বাচাও বাচাও মাৰিল। লগে লগে আমি দৌৰি আহিলোঁ, গোটেই গাঁৱৰ ৰাইজে ওলাই চিঞৰিলোঁ। আমি চিঞৰাৰ পিছত আমি শ্মশান ইফালে বাছতলে দি গ'ল, যোৱাৰ লগে লগে ইটো ছাইড পশ্চিম দক্ষিণ কাণী দি অলপ বাঁহৰ তলে দি গৈ ইটো ফাঁকা আছিল, এই ছাইডেদি পাৰ হ'ল। পাৰ হওঁতে তাতে দুই তিনিজন ল'ৰাই দেখা পালে, হাতত কিৰিচ, ইয়াতে এজনে ইয়াতে এজনে দেখা পাইছে, হাতত কিৰিচ আছে আৰু জোতাযোৰা হাতত লৈ গামছা পিন্ধি ইফালে দৌৰি গুচি গ'ল। মানে আপোনাৰ কমতে তিনিজন মানুহ আছে? নাই, ইয়াতে বাইকত দেখিছিলোঁ মই তিনিজন, এটা বাইকত এটা দুজন, ইটো মানে পূবফালে গুচি গ'ল। যোৱাৰ অলপ ইফালে পাঁচ মিনিটো হোৱা নাই, তাৰ মাজতে ইফালে চিঞৰিলে, মানে বাইকখিনি গুচি যোৱাৰ লগে লগে সিহঁতে চিঞৰিলে, মাৰিল মাৰিল। আপোনাৰ সন্দেহ আছে কি সেই যোনে বাইকত ঘূৰি আছিলে, যোনে তিনিজন আছিলে তাৰপিছত এজন থাকি গ'ল, সিহঁতে আটক কৰিছে? এতিয়া কেনেকৈ ক'ম, ৰাতিৰ কথা, সিহঁতৰ নাম্বাৰবিলাকৰ আপোনাৰ এটা সন্দেহ আছে? সন্দেহ মোৰ মানে বাইকবিলাকৰ সন্দেহ আছে, কাৰণ সিহঁতৰ বাইক গৈ খাৰা হ'ল, এটা খাৰা হ'ল, আগৰটো খাৰা হোৱাৰ লগে লগে এইটো খাৰা হ'ল, খাৰা হোৱাৰ মোক দেখা পোৱাৰ লগে লগে বাইকবিলাক গুচি গ'ল। লোকেল বুলি লোকেলৰ মানুহ বুলি আপুনি চিনাক্ত কৰিব পাৰোঁ নেকি? এতিয়া মানুহখিনি মই দেখা নাই, আৰু বাইকখিনিও নাম্বাৰখিনি মই চাবলৈ ইচ্ছা কৰিছিলোঁ, কিন্তু অলপ ফাকত হ'ল না, মই যাই থাকোঁতে সিহঁতে আকৌ গুচি গ'ল, সেইকাৰণে নাম্বাৰখিনিও দেখা নাপালোঁ। পাইছে ল'ৰাবিলাকে ইফালে মানে বেৰা দৰা ভাঙি গুচি গ'ল, ইফালে বাটুল মাৰিছিল সিহঁতে, লাগিল না লাগা নাই কোনো সি শব্দ দি। আপুনি এই ঘটনাৰ ওপৰত কি ক'ব? চাওক, আমি এই ঘটনাটো আজি অনুমানিক 8:30 বজাত মোক আমাৰ চিলাৰ ডেভেলপমেণ্ট ফৰামৰ কেন্দ্ৰৰ সাধাৰণ সম্পাদকে ফোনযোগে জনায় যে 1 নং কাছিগুত্ৰাত কোনোবা দুৰ্বৃত্তই, অচিনাক্ত দুৰ্বৃত্তই আমাৰ কোচ ৰাজবংশী সম্প্ৰদায়ৰ এজন মহিলাক প্ৰাণে মৰাৰ চেষ্টা কৰে। সেই উত্তৰে আমি আহি দেখিলোঁ কথাটো সঁচা হয়, সেই মহিলাজনীৰ অৱস্থাও ইমান ভাল নহয়, অৱস্থাটো বেয়াই আছে। তো কথাটো হ'ল, বৰ্তমান সময়ত যিধৰণে এটা BTD অঞ্চলত উচ্ছৃংখল তথা উত্তপ্ত আৰু যিকোনো মানে সংঘাতৰ পৰিস্থিতি সৃষ্টি কৰিবৰ কাৰণে কিছুমান দুষ্টচক্ৰই লাগি আছে, এই ক্ষেত্ৰত আমি চিলাৰা ডেভেলপমেণ্ট ফৰামৰ পৰা এটাই আহ্বান জনাম ৰাইজক, ৰাইজে যাতে সংযম থাকে, শান্তি সম্প্ৰতি বনাই ৰাখে আৰু অতি শীঘ্ৰে এই দুষ্টচক্ৰক কৰায়ত্ব কৰিবৰ কাৰণে আমি আৰক্ষী প্ৰশাসনক আহ্বান জনাইছোঁ। আৰু আমি আশাবাদী যে আৰক্ষী প্ৰশাসনক যদি ৰাইজে সহযোগ কৰে, নিশ্চয় এই দুষ্টচক্ৰটো
আটক হ'ব আৰু যি ধৰণে সোপা ধৰা আতংক এটা কিছুমানে সৃষ্টি কৰি আছে, তো মই ৰাইজক এটা আহ্বান জনাম এই সংবাদ মাধ্যমৰ দ্বাৰা যে সোপা ধৰা নামৰ কোনো ধৰণৰ বস্তু নাই, এয়া ভুৱা অপ্ৰচাৰ, এই ধৰণৰ অপ্ৰচাৰত যাতে কোনো বিশ্বাস নকৰে। এই ধৰণৰ অপ্ৰচাৰৰ দ্বাৰা এটা শান্তি সম্প্ৰতি বিঘ্ন কৰিবৰ কাৰণে বহুত দুষ্টচক্ৰই চেষ্টা চলাই আছে, অহৰহ চেষ্টাই চলাই আছে। যিধৰণে বিটিডি অঞ্চলত শান্তি সম্প্ৰতি এটা আছিলে আৰু সেই শান্তি সম্প্ৰতি বনাই ৰখাৰ দায়িত্ব আমাৰ সকলোৰে, গতিকে আমি সকলো ৰাইজে সজাগ হোৱাটো অত্যন্ত প্ৰয়োজন আৰু আমি আৰক্ষী প্ৰশাসনক আহ্বান জনাওঁ যে দোষীক অতি সোনকালে কৰায়ত্ব কৰে। যেনেকে খালি যোৱাকালিয়ে হৈ গৈছে এটা বড়ো ছোৱালীৰ লগতে এটা আটক হৈ গৈছিলে, যে ৰাতি এনেকুৱা সময়তে এটা বড়ো মহিলাৰ ওপৰত আক্ৰমণ, যে এই যোনটো ঘটনা চিডলিৰ ভিতৰতে হৈছে, আপোনাক কি লাগে এইটো একেলগতে লিংক বুলি? চাওক, এতিয়া এই ক্ষেত্ৰত মই সিমান ক'ব নোৱাৰিম, এইটো আৰক্ষী তদন্তত ওলাব যে একে লিংক হয় নে নহয় না বেলেগ কোনোবা জড়িত আছে, এই ক্ষেত্ৰত আমি বিশেষভাৱে ক'ব নোৱাৰিম। কিন্তু আমাৰ এটা ধাৰণা, যদি আৰক্ষীয়ে যিধৰণে তদন্ত কৰি আছে, এই তদন্ত যদি ৰাইজে সহযোগ কৰে, নিশ্চয় এই দুষ্টচক্ৰটো আটক হ'ব। আৰু যদি সঁচাসঁচিকৈ সেই ঘটনাৰ লগত এই ঘটনাটো জড়িত আছে, তেন্তে সেই দুষ্টচক্ৰটো বেছি দিন নাই আৰু কৰায়ত্ব হ'বৰ কাৰণে, কাৰণ আমাৰ এটা বিশ্বাস আছে, দৃঢ় বিশ্বাস আছে, এই দুষ্টচক্ৰটো বেছি দূৰত যোৱা নাই চাগে। যদি সিহঁতে এনেকুৱা ঘটনা পুনৰাবৃত্তি, যিহেতু যোৱাকালি এটা ঘটনা হৈ গ'ল, আজি এটা ঘটনা হৈ গ'ল, তে এই দুষ্টচক্ৰটো বাহিৰত ওলাই যাব পৰা নাই। যদি আৰক্ষীয়ে ভালকৈ তদন্ত কৰে আৰু ৰাইজে সহযোগ কৰে, নিশ্চয় দুষ্টচক্ৰটো আঁতৰ হৈ যাব।